নমস্কার ধুনিয়া ইলস আপোনালোকৰ বাবে এখন হৈছে পিয়ৰ টছৰ সিয়াম চাদৰ এই চাদৰখন আপোনালোকে পাৰিটো নাপাব মাল্টি কালৰ বুটা ধুনিয়াকৈ কৰা হৈছে এখন লব পাৰিব 3400 টকা আৰু এখনো হৈছে খুবেই ধুনিয়া পিয়ৰ টছৰ সিংগল চাদৰ মাল্টি কালৰ দহি কৰি থোৱা আছে ধুনিয়াকৈ মাজৰটো প্লেন থাকিব আৰু পাৰিটো হ'ব ৰেডত এখন চাদৰ লব পাৰিব 3400 টকা আৰু এখনো হৈছে সেমে হ'ব খালি ইয়াৰে পাৰিটো হ'ব ব্লেকত খুব ধুনিয়াকৈ কৰা হৈছে এখনো ল'ব পাৰিব 3400 ৰুপিছত আৰু এখন খুব মৰম লগা মাল্টি কালাৰ বুটাত খুব ধুনিয়াকৈ কৰা হৈছে এখন চাদৰত এখনো ল'ব পাৰিব সৰু সৰু বুটা কৰা হৈছে মাজে মাজে আৰু এখনো চেমে হ'ব কিন্তু অকল ডাঙৰ বুটাটো চেঞ্জ কৰি দিয়া হৈছে ধুনিয়াকৈ এখনো মাজে মাজে এনেকৈ সৰু সৰু বুটা কৰি দিয়া হৈছে আৰু এখন হৈছে পিয়ৰ টছৰ ব্লেকত ইয়াতে পাৰিও নাপাব আৰু মাজৰটো প্লেন হ'ব খুব ধুনীয়াকৈ কৰা হৈছে এখন হ'ব মেৰুণত পাৰিটো হ'ব মেৰুণ কালাৰ পাৰি খুব ধুনীয়াকৈ কৰা হৈছে এখনো ল'ব পাৰিব 3400 ৰুপিছত